আজি প্ৰদান কৰা হ'ল অসম সাহিত্য সভাৰ সাহিত্যচাৰ্য সন্মান। অসম সাহিত্য সভাৰ 2019 বৰ্ষৰ সমাৱৰ্তনত আজি প্ৰদান কৰা হ'ল সাহিত্যচাৰ্যৰ সন্মান। অসমীয়া ভাষা সাহিত্যলৈ অনবদ্য বৰঙণিৰ বাবে নাহেন্দ্ৰ পাদন আৰু ডক্টৰ পৰাগ কুমাৰ ভট্টাচাৰ্যৰ প্ৰদান কৰা হয় এই সন্মান। শিক্ষাচাৰ্যৰ সন্মান প্ৰদান কৰা হয় মহবুবুল হকক। Gratefulness to Aham Sahitya Sabha for nominating my name for this particular prestigious award, and first time it has been given to me. I am very grateful for that. অনুষ্ঠানত মেঘালয়ৰ ৰাজ্যপাল তথাগত ৰয় উপস্থিত থাকি ভাষা সংস্কৃতিৰ সমন্বয়ৰ পোষকতা কৰে। খুবই ভালো লাগছে, কারণ আমি বহুদিন ধরেই নানাভাবে অসমীয়া ভাষা এবং বাংলা ভাষার সাযুজ্য দুটো ভাষার ভাষাভাষীদের কাছে টানবার চেষ্টা করে যাচ্ছি, এবং সেই জন্য আমি অত্যন্ত কৃতজ্ঞ যে অসম সাহিত্য সভা আমাকে এখানে আমন্ত্রণ করে এনেছেন। ভিডিও জার্নেলিস্ট অলকৰ সহযোগত অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট, ঈশান নিউজ।